নিশ্চয়কৈ পলংকাৰী বানে আচলতে তচ নচ কৰি থৈ গ'ল মৰিগাঁও জিলাৰ ভোৰা গাঁও দীঘলীয়া এই অঞ্চলসমূহ আৰু তাৰপিছত এতিয়া কাল ৰূপ ধাৰণ কৰিছে বৰ লুইতৰ গৰাখহনা মই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আচলতে এনেদৰে আজি ছদিন ধৰি চপৰা চপৰা খহি খহিছে লুইতৰ গৰা আৰু বহু অঞ্চল আচলতে এতিয়া এই আচলতে গৰা খহনীয়াৰ ফলত ধ্বংস ৰূপত ধ্বংস হ'বলৈ ধৰিছে আৰু এনেদৰে আচলতে দিনে নিশাই যি ব্ৰহ্মপুত্ৰৰ যি খহনীয়া খহনীয়া খহি আছে লুইত গৰা আৰু এনেদৰে এতিয়া এই যি গাঁওবাসী গাঁওবাসী আচলতে উৎকণ্ঠিত কিয়নো ইয়াত কোনো ধৰণৰ চৰকাৰে যি প্ৰতিৰোধ ব্যৱস্থা প্ৰতিৰোধ ব্যৱস্থা কৰা নাই গৰা খহনীয়াৰ যি প্ৰতিৰোধ কৰিব লাগিছিল সেই কোনো ধৰণৰ আঁচনি ইয়াত এতিয়ালৈকে আহি পোৱা নাই আচলতে স্থানীয় এজন এ যুৱ নেতা আছে মই জানিব চেষ্টা কৰিম কি অৱস্থা এই অঞ্চলত হয় আজি আপোনালোকে জানে লাহাৰগেট সমষ্টি মৰিগাঁও জিলাৰ বুঢ়াগ ৰাজচক্ৰ অন্তৰ্গত প্ৰবল বৰাখনীয়া চলি আছিলে বুঢ়াগ কুপতিমাৰীৰ পৰা আৰম্ভ কৰি বুঢ়াগ যিটো বুঢ়াগ মহাবিদ্যালয় আৰু বুঢ়াগ হৰিচৰণ চাগৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যিটো ৱেবছাইট আছে সেইখিনিকে আমি দেউলী বুলি কওঁ বৰ দুবাৰ অংশ আৰু যি দেগলীৰ এটা অংশ আছে এই অংশত আজি এসপ্তাহ ধৰি প্ৰবল গৰাখনীয়া চলি আছে আৰু এই গড়াঘনীয়া চপৰে চপৰে আমি দেখিছোঁ যোৱাকালিও আহিছিলোঁ আজিও আহিছোঁ আহি পেলাই দেখিলোঁ প্ৰায় গড়ে পঁচিছ ত্ৰিছ মিটাৰকৈ খনীয়া হৈছে আৰু এই খুৱনীয়াৰ কাৰণে যিটো আমাৰ জিলা জলসম্পদ বিভাগে যি তৎপৰতা গ্ৰহণ কৰিব লাগিছিল কিন্তু সেই তৎপৰতা দেখা নগ'ল কিন্তু ইতিমধ্যে আমি জলসম্পদ বিভাগৰ লগতো আমি যোগাযোগ স্থাপন কৰিছোঁ এজন ভাগৰ এজন নাগৰিক সচেতন নাগৰিক হিচাপে যে এই ক'ত কি চলি আছে কেনেকৈ গৰাখনীয়া চলি আছে আমি অৱগত কৰি আছোঁ কিন্তু তাৰ পিছতো যেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিছিল কিন্তু তেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰা আমি দেখা নাই আমি অতি দুখ আৰু পৰিতাপৰে কৈছোঁ এই গৰাঘনীয়া যদি আমি খৰালি কালত এই জলসম্পদ বিভাগে যদি এটা চিন্তাৰে খৰালি কালত কাম কৰিলে হয় তেতিয়াহ'লে টোপনি নাইকিয়া নহলে হয় নিশ্চয়কৈ নিশ্চয়কৈ আচলতে সময়মতে যি জলসম্পদ বিভাগ জলসম্পদ বিভাগে কাম নকৰা অজুহাত এতিয়া নহয় বহুত পুৰণি স্থানীয় এজন যুৱ লোক আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কিমান দূৰ খহিছে আৰু কিমান কেতিয়াবা খহা আৰম্ভ কৰিছে আজি এসপ্তাহ হ'ল ঘঁহাটো ঘঁহি আছে আৰু আপোনাৰ প্ৰায় ত্ৰিছ মিটাৰমান খহি গ'ল আজি আমাৰ এই ছয় দিন সাতদিন ভিতৰত এতিয়াও খহি আছে কেইটামান বাঁহ জাহ গছ গছনি চব গ'ল এতিয়া ঘৰ পাবগৈ আৰু এইফালে আমাৰ পূৰ্ণিং মথাউৰি আছে সিও কেইদিনমান যেনেকা খহনীয়া হৈছে সেইটো তালৈকে পাব পাৰে

গাম বুঢ়া আহিছিল গাম বুঢ়া আহিছিল আহি পেলাই চাই পেলাই গৈছে কৈছে ঠিক আছে আমি কিবা এটা ব্যৱস্থা লৈ আছো কিন্তু আজিলৈকে কোনো এটা ব্যৱস্থা লোৱা নাই নিশ্চয়কৈ নিশ্চয়কৈ আচলতে বিভাগীয় ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা নোলোৱা অভিযোগ আচলতে গাঁৱৰ ৰাইজে এৰ তুলিছে আৰু আৰু আছে লোক আমি কথা পাতিবলৈ চেষ্টা কৰিম তাৰ তাৰ আগে আগে আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছো আচলতে কি ভয়ানক ধৰণৰ যি গৰা এই গড়াসমূহ খহিবলৈ ধৰিছে আৰু এ আৰু এজন যুৱক আছে জানিবলৈ চেষ্টা কৰিম এ

যদি নাই তেনেহলে মাপযুগৰ লয় আৰু সেইটো ক'ত নিপে পেলাই ক'ত কত লগাইছে যিটো লগাইছে দেখুৱা দেখুৱাক বা মন্ত্ৰালয়ে মাপযোগ কৰিছে সেইটো দেখুৱাক আমাৰ লোকক নিশ্চয়কৈ নিশ্চয়কৈ স্থানীয় ৰাইজৰ সুৰ বাছে কিয়নো কোনো ধৰণৰ ব্য়ৱস্থা গ্ৰহণ কৰা নাই আৰু এ অতি পৰিতাপৰ কথা আচলতে ইয়াত আজি ছদিন ধৰি খহনীয়া অব্যাহত আছে কিন্তু কোনো প্ৰশাসনিক বিষয়া বা ডিপাৰ্টমেণ্ট বা যি বিভাগ সেই বিভাগৰ কোনো লোক অহা নোহোৱাৰ অভিযোগ তুলিছে আৰু এনেদৰে যদি সঁচাকৈ খহি থাকিবলগীয়া হয় এটা সময়ত এইসমূহ অঞ্চল আচলতে যি মা মানচিত্ৰ মৰিগাঁও জিলাৰ মানচিত্ৰ মানচিত্ৰৰ পৰা বাদ পৰিব আৰু লুইটৰ বুকুত জাহ যাব